আমি আজি ৰাতিপুৱা মানে টোপনিৰ পৰা উঠি কিনে চাৰিআলিত আহোঁতে মানে কোনোবাই মোক ফোন কৰিলে যে চহৰত মানে বেটাৰী পেলাই থৈ গৈছে পেচুৰে। এই কেইদিনমান যোৱা কেইদিনমান আগতে যিখিনি তাৰমানে আপোনাৰ চৰ্বকত হাইজেক হৈছিল আৰু এইটো মানে পুলিচে মানে তদন্ত কৰি আছে, কিন্তু আজি ৰাতি কোনো দুষ্টলৈকে ইয়াত মানে পেলাই থৈ গৈছে। হা, মই ৰাতিপুৱা শুনা পাইছোঁ কলকাচীৰ পৰা মানে অফিচাৰ আহিছে, বালুগুৰিৰ পৰা আউটপোষ্টৰ পৰা আহিছে। হা, মানে ইয়াত 74 পিচ মানে পোৱা গৈছে বাউণ্ডেৰী আপোনাৰ হাইমাজাছাৰ ওচৰতে 74 তাতে। অঁ অঁ, ৰাতি পেলাই থৈ গৈছে, গাড়ী দি মানে পেলাই থৈ গৈছে এক জেগাত 74 আৰু এক জেগাত 74। এইটো আটোৱাৰ ৰহমান এডুকেশ্যনেল কলেজত তাতে আমি ফিল্ডত 74 পেলাই থৈ যোৱা অৱস্থাত পালোঁ আৰু এই চহৰ চৰত 74 বেটাৰী পালোঁ। এইখিনি বেটাৰী ক'ৰ পৰা কোনে আনিছে? এই বেটাৰীখিনি মানে ইতিমধ্যে আজি কেইদিনমান আগতে এইটো চৰ্বগত আপোনাৰ হাইৱেত মানে হাইজেক ট্ৰাক এখন হাইজেক হৈছিলে। হাইজেক হওঁতে অলমষ্ট মানে 486 বেটাৰী তাৰ পৰা মানে সেইটো নোহোৱা হৈ আছে। ইতিমধ্যে আমি সৰ্বগৰ মানে আইঅ অচি আমাৰ এছ পি চাহাব এডিশ্যনেল এছ পি ডি এছ পি গোটেইকেইজনৰ নেতৃত্বত তেখেতলোকৰ নেতৃত্বত মানে অপাৰেশ্যন মানে কণ্টিনিউ চলি আছে আৰু প্ৰায় 440টা বেটাৰী ইতিমধ্যে মানে ৰিকভাৰী হৈছে। তাৰে পাৰ্ট হিচাপে আজি আকৌ আমি পালোঁ। এইটো হ'ল কি, এতিয়া 12 মানে গ্ৰেপ্তাৰ হৈ এতিয়া পুলিচ কাষ্টডিত আছে এই কেছ সংক্ৰান্তে। মেইন মানে ইনভল্ভ থকা এইটো যিবোৰ গেং আছিলে সেই গেঙৰ লগতে আন পিছত এই গাড়ীখিনি আৰু বেটাৰীয়ে সৰবৰাহ কৰি অ'ত ত'ত লুকাই ফুৰা এই কৰা আদি কৰি 12 মানে গ্ৰেপ্তাৰ হৈছে। এইটো সৰ্বোচ্চ থানাৰ আণ্ডাৰত আছে, কাষ্টডিত চলি আছে। কেৱল বেটাৰী লৈছিল নে গাড়ী লৈছিল? গাড়ী হওক হাইজেক কৰি আকৌ গাড়ীটো জেগাত প্লেচ কৰি দিছে। তেওঁলোকৰ কামটো আদায় কৰাৰ পিছত বেটাৰীখিনি আনলোড কৰাৰ পিছত গাড়ীটো আকৌ জেগাত পেলাই এৰি থৈ মানে ইয়াতে এই ড্ৰাইভাৰক তাতে ৱাৰ্ণন কণ্ডিশ্যন বা অচেতন কৰি পেলাই থৈ মানে পলায়ন কৰিছিলে। আৰু বেটাৰী আছিল? বেটাৰী এতিয়া আৰু বেছি নাই, এতিয়া 45টামান আপোনাৰ 440 বেটাৰী ৰিকভাৰী হৈছে ইতিমধ্যে। আজি কোনো মানুহৰ অনুসন্ধান পাইছে নেকি? মানুহৰ অনুসন্ধান পাইছোঁ, এইটো আমি এতিয়া নাম প্ৰকাশ কৰিব নোৱাৰোঁ। সেই তেওঁক বিচাৰি ফুৰি আমি যোৱাকালি পৰহিও মানে তেওঁক অভিযান চলাই এইটো গম পাই তেওঁলোকে পলায়ন কৰি আছে। এতিয়া ভয়ভীত হৈ তেওঁ মানে বিকল্প একো ৰাস্তা নেদেখি আজি ৰাতি যোৱা ৰাতি দুই জেগাত তেওঁ মানে সেই এলেকাতে দুই গাড়ী বেটাৰী যোৱা বুলি আমাৰ ইনফৰ্মেশ্যন আছিলে। আমি চাৰ্চ কৰি আছিলোঁ, মানুহজনৰ সন্ধানটোও পাইছিলোঁ। ইতিমধ্যে তেওঁ পলায়ন কৰি থকাই আৰু যোৱাকালি এনেকৈ বেটাৰীখিনি জেগাত দুই জেগাত পেলাই থৈ গৈছিলোঁ।